পৰা ডিক্লেয়ার কৰা ৱৰ্ল্ড ইণ্ডিজিনাছ পিপলস ডে। আমি ইয়াত ডিফু ক্লাবত আমি অবজাৰ্ভ কৰিছোঁ, ইয়াত যিমান ইণ্ডিজিনাছ মানুহ আছে ইয়াত গোট খাইছে আজি, ৰেংমা নাগা, কুকি, শ্যাম, খাচী, গাৰো, ডিমাছা, আমাৰ কাৰ্বি সকলোৱে ইয়াত আমি জইন কৰি, আদিবাসীবিলাকো আছে আমাৰ লগত জইন কৰি পেলাই, আমি দেউৰী আছে, জিমো ছায়া আছে, আমি ইয়াত অবজাৰ্ভ কৰিছোঁ। এইটো এটা খুব ভাল কথা, UNO পৰাহে আমাক দিছে, আমাৰ যে ইণ্ডিজিনাছ মানুহ গম পোৱা নাই, আমাৰ ইউনিটিৰ কাৰণে, আমাৰ নিজৰ মাটি, আমাৰ নিজৰ কালচাৰ প্ৰটেক্ট কৰিবৰ কাৰণে এই সুবিধাটো আমাক দিয়া হৈছে। সেইকাৰণে আমি আইনমতে সকলোৱে যিটো একচেপ্ট কৰিলে, UNO চাৰ্টাৰটো ইণ্ডিয়া গভৰ্ণমেণ্টটো ছিগনেটৰী হয়, সেইকাৰণে আমি সকলোৱে এইটো অবজাৰ্ভ কৰিছোঁ। লগতে আমি এইটো UNO পৰাহে কৰা, সেইকাৰণে আমি UNO ফ্লেগটো আমি আজি হইচ কৰিছোঁ, UNO পতাকাটো আমি উঠাইছোঁ, আজি হইচ কৰিছোঁ। চিৰঞ্জীসকলে, আমাৰ মাজত এটা ইউনিটি থাকিব লাগে, আৰু ইউনিটি নহ'লে আমাৰ মাজত বিভাজনৰ সুবিধা হয়, সেইটোকে মই আহ্বান কৰিছোঁ। আৰু বিশেষকৈ কাৰ্বি আংলং এটা পাহাৰীয়া জিলাৰ হৈ পেলাই মই ক'ব খোজোঁ যে আমাৰ কাৰণে প্ৰদত্ত সংবিধানৰ প্ৰদত্ত 244A আৰ্টিকলটো বিনা পলমে ইমপ্লিমেণ্ট কৰিব লাগে, সেইটো আমাৰ নতুনকৈ এইটো বিল পাছ কৰিব লাগে, মাত্ৰ ইমপ্লিমেণ্ট কৰিব লাগে। এইখিনিয়ে মোৰ কৰ্তব্য কোৱা। কাৰ্বি আংলঙত ইণ্ডিজিনাছ মানুহে আজি আমি ইয়াত ইণ্টাৰনেশ্যনেল ইণ্ডিজিনাছ ডে এইটো অবজাৰ্ভ কৰা সময়ে আমিও কাৰ্বি আংলং মানুহ এতিয়া ইণ্ডিজিনাছ ৰাইট হয় বুলি আমি ইয়াত আহিছে। এইকাৰণে আমি ক'বলৈ খুজিছোঁ যে আমাৰ ইণ্ডিজিনাছ মানুহ যিমানকেইটা আছে, ৰিংমা বা কাৰ্বি আদি, হেৰি গাৰো, কাছাৰী, কুকি, লালং, তিৱা, যিমানটো আমাৰ ইণ্ডিজিনাছ মানুহ আছে, এইকেইটা মানুহ প্ৰটেকশ্যন কাৰণে আমাৰ অসম চৰকাৰ আৰু ইণ্ডিয়া চৰকাৰে আমাৰ ইণ্ডিজিনাছ মানুহকে মানে এইটো হেৰি ছেফ গাৰ্ড দিব লাগে। আৰু এতিয়া এটা কথা ক'বলৈ খুজিছে যে ইয়াত এতিয়া কাৰ্বি আংলং হেৰি বৰ্ডাৰ এৰিয়াত এতিয়া চলৰ প্লান, কোনটো এইটো প্লান, এইটো প্ৰজেক্টটো দিবলৈ হৈছে, এইটো এনাউন্স কৰি আছে, কিন্তু আমি একদম ট'টেলি মানে এইটো এগেইনষ্ট আছে, তাত এইটো আহিব নালাগে, এইটো তাতে চলৰ প্লান আহিবলৈ নালাগে, আমাৰ ইণ্ডিজিনাছ ৰাইট আছে, আমাৰ তাতে আমাৰ বহি আছে, এইকাৰণে আমাৰ খেতি বাৰী আমাৰহে হয়, এইটো তাতে এইটো আহিব নালাগে বোলে আমি এইটো অসম চৰকাৰী আৰু কাৰ্বি আংলং চৰকাৰীৰ লগতে আমি এইটো অনুৰোধ জনাই আছোঁ। থেংক ইউ।